তো কেনেকুৱা আছে আপুনি কোন? এই আজি মানে একদম ফুৰিব আহিলোঁ, মানে এইখিনি ভাল জেগা অলপ পথাৰ টাইপ, সেইকাৰণে মানে মাক চাক মাৰি লৈছোঁ, ঝুলাই চুলাই বহুত হয় না, প্লেছটো দেখিছে নে কি বঢ়িয়া প্লেছ, মানে সেনেকুৱা আৰু গধূলি টাইম অলপ ফুৰিব আহিলোঁ, কিন্তু বতৰটো মানে বৰষুণ দিব দিব টাইপ কৰিছে, সেইকাৰণে মানে ঘৰত দেখিয়ে যাম আৰু, এয়া ঠেৰকানি দি আছে কোনচিয়ে থাকে, এতিয়া আৰু কি কৰিম আৰু, এনেই অলপ জেগা জেগা অলপ দেখাম আপোনালোকক, তো কি কৰিম আৰু, দেহ দেহাই থাকিম দেই। মোৰ পেহীৰা পা এক আপোনালোকৰ চাপৰি বুলিও চিনি পাব পাৰে, আৰু এইটো ৰাহুল দা নমস্কাৰ দি দিয়া। নমস্কাৰ। নমস্কাৰ, এইটো মানে ভিডিঅ'টো ইউটিউবত যাব না, সেইকাৰণে ভালকৈ অলপ হাই দিয়া, এই নমস্কাৰ দি হাই দিয়া। নমস্কাৰ। আপোনাৰ ঘৰ ক'ত? আপোনাৰ গুৱাহাটী। গুৱাহাটীত ন, আৰু আপোনাৰ? এই ভাল এক নিব্বা চাপৰি মানে এনেই একবাৰ ফুৰিব আহিলোঁ মোৰ, এই ইয়াতে আৰু এনেকৈ মানে ইয়াতে জেগা জেগাও আছে, অলপ ভাল লাগিল চাই, পৰিৱেশটো দেখিছে নে কি বঢ়িয়া পৰিৱেশ, মানে সৰু সুৰা এটা মিনি পৰ্ব গণেশ দিলোঁ সিদিনাৰ দৰে, তো আৰু অলপ অলপ মানে যাই থাকিম আগতে সি যাওঁ কি হয় কি নহয়, এই ফটো তুলিছে দেখিছে নাই, দিয়া আৰু ফুৰি আহোঁ অলপ এনেকৈ। তো আপোনালোকে এটা বস্তু লক্ষ্য কৰিছে নে নাজানো, মানে যেতিয়া মানে মই এই প্ৰথম ভিডিঅ' আপলোড কৰিছিলোঁ মোৰ চেনেলটোত, এই বানপানী উঠিছিল যে, বানপানী চাংখাৰীত বানপানী, মানে সেনেকুৱা এটা ভিডিঅ', সেই ভিডিঅ'টোতে এইগিলা ৰাস্তা যে আপুনি যে দেখিছে যে এইগিলা যায়, এইগিলা যায় একদম মানে বুক গেলি পানী, মানে একদম পানী বহুত ভৰ্তি হৈ গৈছে, মানে আজি চাওক আজি এইখিনি জাগাত কেনেকৈ ঘূৰি আছোঁ আৰু সেইদিনা চাওক, মানে দেখিছে নাই কেনেকুৱা, মানে এনেকুৱা ওখ জেগাতে আমাৰ মানে বানপানী উঠি গৈছে, কিমান ডাঙৰ বানপানী আছিল চাংখাৰীত, মানে বহুত গাঁৱৰ ভিতৰতো এনেকৈ ওলব পাৰে, আৰু এইখিনি এই বানপানীত মানে এইগিলা চব মেপকা চাপকা ভৰ্তি হৈছিলে, সেই মেপকা যাব নাই, আৰু এইগিলা জেগা মানে পৰিৱেশটো চাওক, মানে কিবা এটা মানে ফ্ৰেছ ফ্ৰেছ বতাহ দি আছে, আৰু মানে এই চাইড এনেকুৱা ৰাস্তাটো অহন্দিও সেনেকৈ ওলব পাৰে, মানে ভালকৈ বতাহ দি আছে, পুৰা একদম পৰিৱেশটো ঠাণ্ডা ঠাণ্ডা, মানে ভাল লাগিছে কিবা এটা, মানে এনেকুৱা পৰিৱেশ কৰিলে মানে ভাল লাগি যায়, বুজি পাইছেনে, মানে এনেকুৱা মানে এনেকুৱা পৰিৱেশ, গাঁৱৰ পৰিৱেশ এনেকুৱা পৰিৱেশ, মানে চাংখাৰীটো এনেকুৱা জেগা আছে, মানে এই চাংখাৰীখনত এনেকুৱা জেগা আছে, লাহে লাহে মানে এইগিলাও নহয় যাব এটা সময়ত, আজি এই ভিডিঅ'টো মানে বনাইছোঁ এইখিনি বস্তু কেপচাৰ হৈছে, এইগিলা বস্তু মানে আৰু 10 বছৰ পিছত যদি এই ভিডিঅ'টো চাই এইগিলা জেগা নাথাকিব পাৰে, মানে বিল্ডিং চিল্ডিং হৈ যাব পাৰে, লাহে লাহে হৈ আছে, তো কি কৰিব আৰু, সময়ৰ লগত চব চেঞ্জ হৈ যায়, মানুহো চেঞ্জ হৈ যায়, এনেকুৱা পৰিৱেশ কোম্পানীয়ে দেখিছেনে, মানে গৰু গৰু বহুত দিনো মোৰ এনেকুৱা পৰিৱেশ দেখিছোঁ, মানে একদম বহুত ভিতৰ গাঁৱত থকা লাগছে, ভাল লাগছে পৰিৱেশটো চাওকচোন, একদম পুৰা এই চাগাল তাগাল একদম আছে, এই বোলে ট্ৰেইনো যে আছে দেখা পাইছে নাই গম নাপাওঁ, তো ভাল লাগে, তো লাষ্ট আৰু কি ক'ম আৰু, বাকী বেলেগ এটা নাযাওঁ, লিমন দেখা পাইছে আপোনালোকে, লিমন মানে লিমন ইউটিউব চেনেলত লিমন চলাই পিন্ধি আহিলোঁ আৰু, মানে ভাল লাগে সেইকাৰণে লৈ ল'লোঁ, কিন্তু আৰু বেলেগ কি ক'ম, এনেকুৱা পৰিৱেশ অলপ অলপ বৰষুণো দিব ধৰিলে, তো জাগাখিনি ভাল লাগছে কিবা এটা, এনে ফুৰিব আহি ভাল লাগে, তো কি ক'ম আৰু, দিয়া হ'ব দিয়ক, এটা এনেকৈ এটা সৰু সুৰা ভিডিঅ' বনাই দিলোঁ, আৰু কি বনাম, ভাল লাগিল, এইটো আমাৰ ৰাহুল দা নমস্কাৰ দি দিয়া, এই নমস্কাৰ দিছোঁ, মানে কি কৰিম আৰু, মানে এনেই বনাই দিলোঁ, ফুৰিব আহিলোঁ অলপ কিবা কিবি, বহুত দিনে মোৰো ওলাই আছোঁ না, মই এনেকৈ নাহোঁ ওলাই, লগৰ লগত মানে আজি বেহৰা পৰা অহা কাৰণে ওলাই আহিলোঁ, তো নেক্সট ভিডিঅ' লগ পাম, তাত থাকি দিয়ে বা।